অন্ধবিশ্বাসৰ বলি দম্পতি ডাইনি সজাই হত্যা বৃদ্ধ দম্পতি হত্যাকাৰীৰ পৈশাচিক গিৰিলি এয়া ডুমডুমাৰ হাঁচৰা চাৱাগিচাৰ দৃশ্য মাটিত পৰি আছে এহাল বৃদ্ধ দম্পতিৰ নিথৰ দেহ এওঁলোকক সম্পূৰ্ণ শীতল মস্তিষ্কৰে হত্যা কৰা হয় যোৱা নিশা বাগিচাৰ এক আচুতীয়া স্থানত দুয়োকে দেখি গাঁওবাসীয়ে ধৰি আনে আৰু তাৰ পিছতেই দুয়োৱে ডাইনীবিদ্যা কৰাৰ সন্দেহত তেওঁলোকৰ ওপৰত আৰম্ভ হ'ল গণপ্ৰহাৰ এই কথা স্বীকাৰ কৰিছে খুদ হত্যাকাৰী ৰাইজে ছোকৰাখিনি চব যাই ৰহে নানকে চব ছোকৰা যাই ৰহে ধৰিকে আনিকে ইয়াত চব কৈ মাৰলেন মাৰৰ কোবত ঠাইতে মৃত্যু হয় দম্পতীৰ কিন্তু মৃত্যুৰ পিছতো সন্দেহ আঁতৰা নাই গাঁওবাসীৰ তেওঁলোকৰ অভিযোগ যে দীৰ্ঘদিনৰ পৰা দুয়োয়ে হেনো বেজালি কৰি আহিছিল ডুমডুমাৰ পৰা বিকাশ মৰাণ আছাম টক্স।